রুই রুই রুটি মুইনা মুটি কদাই যাব পারু মই রুই রুই রুটি মুইনা মুটি যদি দিয়া মোদিজি যদি দিয়া পদু মত এয়া কিন্তু কোনো ইলেকশ্যনৰ প্ৰচাৰৰ কাৰণে নহয়, বিহু ফাংচনত হয়। আমাৰ গাঁৱতে বিহু ফাংচন হৈছিলে আৰু তেওঁক তালৈ মতা হৈছিলে। ভাল লাগিছিলে, ইমান ধুনীয়া ধুনীয়া আধুনিক নৃত্য প্ৰতিযোগিতাৰ প্ৰতিযোগীসকল আহিছিলে। মই তাৰ বিচাৰকৰ আসনত বহিছিলোঁ মানে কেনেকুৱা হ'ল, বাধ্য হৈ গ'লোঁ, কাৰণ কোনোবা এজন বিচাৰক বাহিৰৰ পৰা অহা কথা আছিলে, সময়ত আহিব নোৱাৰিলে, নিজৰ ঠাইতে তেনেকুৱাকৈ বহিব মন নাযায়, তথাপি উপায় নাই। চাওকচোন কিমান ধুনীয়া পাৰফৰ্ম কৰিছে। মঞ্চ দেখা পালে বিহু গাব হৈছে, বাট আই এম নট এবল। ঠিক আছে বাৰু, মোবাইলটো বেয়া হ'ব, ঘৰত গালি খোপা খোৱাব লাগে। রুই রুই রুটি মইনা মুটি তোমালোকৰ ঘৰলৈ রুই রুই রুটি মইনা মুটি কদাই যাব পাৰু মই রুই রুই রুটি মইনা মুটি যদি দিয়া মোদীজি যদি দিয়া পদু মত এইটো হৈছে গুৱাহাটীৰ ছোৱালী বিহু হুঁচৰি দল। ইমান যে ধুনীয়া পাৰফৰ্ম কৰিছে নহয়, কি ক'ম, মই ভাষাৰে বুজাই ক'ব নোৱাৰোঁ। এয়া হৈছে আমাৰ খুব মৰমৰ সকলোৰে পৰিচিত জুবলীবা।